सो हे गाइस की खबर आपनलकर आशा करू ভালে আছে আজিৰ ভিডিঅৰ ফার্স্ট আপডেট হল অভিনেত্রী লগতে ইউটিউবার সৌরভী দাসৰ ওপৰত সো ৰিসেন্টলি সৌরভী দাসে কমপ্লিট কৰিবলৈ সক্ষম হৈছে 100k সাবস্ক্রাইবার্স আৰু তাৰ ওপৰতে ৰিয়েক্ট কৰি তেওঁ ইনষ্টাগ্ৰামত এই দুখন স্ক্ৰিনশ্বট শেয়ার কৰি কেপচনত এইবুলি লিখিছে যে এবছৰ নহতে 100,000 মানুহৰ মৰম আৰু উৎসাহ আপোনালোকে সদায় শব্দহীন কৰি তোলে কেনেকৈ ধন্যবাদ জনাও আপোনালোকক কি শব্দৰে প্ৰকাশ কৰিলে ইমানবোৰ মৰমৰ বিনিময় হ'ব সদায় কষ্ট কৰি যাম এনেকৈ মৰমবোৰে আৱৰি ৰাখিব यूट्यूब लाइव हंड्रेड के हर पीछे क्लिप मैं इतने देखा दी सम्पूर्ण लाइव भिडियो जो चाह विचार डेस्क्रिप्शन जब लिंक दिया आसे Yes, finally, I am live on YouTube for the first time. आरु लाइव एकारने आहिलो कारण आजी मोर यूट्यूब चैनल टूट 1 lakh 1 lakh सब्सक्राइबर्स कम्प्लीट हो गल आमार कमेंट्स कि एक सेकेंड बाद आमार कमेंट्स स्किप नहय 1 lakh सब्सक्राइबर्स कम्प्लीट हो ओ माय गॉड আৰু মই কৈছিলোঁ 1 lakh হলে মই ইউটিউবত বাৰু যেতিয়া মোৰ 100k হ'ব মই এনেকৈ লাইভ আহিম ইউটিউবত আপোনালোকৰ আগত আৰু আমাৰ সকলোৰে ফালৰ পৰা সৌরভী দাসলৈ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন থাকিল তেওঁ যাতে এনেদৰে আগবাঢ়ি গৈ থাকে তাৰে কামনা কৰিলোঁ এতিয়া আহিছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল অভিনেত্ৰী প্ৰিয়ম পল্লৱীৰ ওপৰত চ' আপোনালোকৰ ভিতৰত থকা হয়তো বেছিভাগে জানেই যে আজিকালি বহু লোকে জনপ্ৰিয় এক্টৰ এক্ট্ৰেছ নাইবা ইউটিউবাৰৰ নামত ফেক একাউণ্ট খুলি ছ'চিয়েল মিডিয়াত ফেক একাউণ্ট খুলি তাৰ বেয়া ব্যৱহাৰ কৰে মই আগতেও এনেকুৱা টাইপৰ নিউজ দিছোঁ বাৰু কেইটামান মানে বহুত কেইটাই দিছোঁ চ' ৰিচেণ্টলি প্ৰিয়ম পল্লৱীৰ লগতো ঠিক তেনেকুৱাই হৈছে যাৰ বাবে তেওঁ ইনষ্টাগ্ৰামত তেওঁৰ অৰিজিনেল FB আৰু ইনষ্টাগ্ৰাম একাউণ্টৰ স্ক্ৰীনশ্বট পোষ্ট কৰি কেপচনত এই বুলি কৈছে যে শিল্পী হিচাপে অনুৰাগীসকলৰ পৰা যিমান মৰম সন্মান পাইছোঁ সিমান মোৰ বাবে বহুত মই ফেন পেজবোৰৰ কথা কোৱা নাই কিন্তু এনেকুৱা কিছুমান অনুৰাগী বুলি নকওঁ দুষ্কৃতি ধৰণৰ মানুহ আছে যিসকলে অনুৰাগী বুলি কৈ ফেন পেজ শব্দটো ব্যৱহাৰ নকৰাকৈ মোৰ একাউণ্টত থকা নামটো একেধৰণে লৈ কিছুমান ফেক একাউণ্ট খোলে তাৰপিছত দিন ৰাতি নাই মোৰ লগতে আনকো যেতিয়াই তেতিয়াই ভিডিঅ' কল কৰিব মোলৈ এনেকুৱা বহুত কমপ্লেইন লৈ মেছেজ কল আহি আছে আপোনালৈ এটাই অনুৰোধ তলত দিয়া দুয়োটা ফেচবুক আৰু ইনষ্টাগ্ৰাম একাউণ্টৰ ফটো মোৰ ৰিয়েল একাউণ্ট হয় ইয়াৰ বাহিৰে যদি আপুনি মোক বুলি ভাবি অইন একাউণ্টৰ লগত যোগাযোগ কৰি আছে তেন্তে মোৰ সেইবোৰ একাউণ্ট নহয় যিমান পাৰে অতি শীঘ্ৰে সেই একাউণ্টবোৰ ব্লক আৰু ৰিপৰ্ট কৰক বাকী যিসকলে ফেন পেজ শব্দটো ব্যৱহাৰ কৰি একাউণ্ট খুলিছে তেওঁলোকলৈ মোৰ একো অসুবিধা নাই মাৰ্ক কৰি দিয়া হৈছে যাতে আপোনালোকৰ মোৰ ৰিয়েল একাউণ্টটো ভেৰিফাই কৰিবলৈ সুবিধা হয় এই দুটা মোৰ ৰিয়েল একাউণ্ট হয় আপোনালোকে স্ক্ৰীনশ্বটকেইটা নিশ্চয় স্ক্ৰীণত দেখিছে আপোনালোকে পিছে এই ক্ষেত্ৰত কি ভাবে কমেণ্ট কৰি জনাবচোন এতিয়া আহিছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল বংকিম এণ্ড ত্ৰিবেণীৰ ওপৰত চ' ৰিচেণ্টলি তেওঁলোকে পাবলৈ সক্ষম হৈছে চিলভাৰ প্লে বাটন যিটো এৱাৰ্ড ইউটিউবে 100k সাবস্ক্ৰাইবাৰ্চ কমপ্লিট হোৱাৰ পিছত দিয়ে আৰু ইয়াৰ ওপৰতে তেওঁলোকে এটা ভিডিঅ' আপলোড কৰিছে সৰু ক্লিপ এটা মই ইয়াতে দেখুৱাই দিছোঁ আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ আপোনালোকে ক'ত যাব লাগে জানেই তো এইটো সিলভার বাটন এটো আপনার লাগে যেটা 1 lakh সাবস্ক্রাইবার কমপ্লিট করে দিতে পাই আমি আগতেই কৰিছিলো কিন্তু আমি আহিব নোৱাৰ কাৰণে অলপমান দেৰিকে পালো বাট নেভারদলেস কেনে পালিছে এ আমাৰ বিউ বুলি যেটো লগাইছে এটো পিম্পল লালে সমান আইডি মানে ডম পিম্পল এটা লাগিছে এখানে একো লগা নাই মুখত সো আমাৰ সকলোৰে ফালৰ পৰা তেওঁলোকলৈ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন থাকিল এতিয়া আহিছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল KXX79ৰ ওপৰত যিটো এটা ৰোষ্টিং চেনেল হয় চ' ৰিচেণ্টলি এইটো চেনেলৰ অ'নাৰ কুলদীপ ৰাভাৰ মিৰ্জাত এক্সিডেণ্ট হ'ল যাৰ বাবে কুলদীপ বৰ্তমান GMCত এডমিট হৈ আছে আপোনালোকে স্ক্ৰীণত ফটোবোৰ দেখি নিশ্চয় গম পাইছে চ' মই আশা কৰোঁ তেওঁ যাতে সোনকালে আৰোগ্য হৈ উঠে এতিয়া আহিছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল বিকাশ ছেত্ৰীৰ ওপৰত চ' মোৰ আগৰ এটা ভিডিঅ'ত মই আপোনালোকক জনাইছিলোঁ যে বিকাশ ছেত্ৰীয়ে ইনষ্টাগ্ৰামত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী এক্সামৰ ওপৰত কি কৈছিলে তেওঁ অনলাইন এক্সাম পতাৰ কথা কৈছিলে কিন্তু ৰিচেণ্টলি তেওঁ ছেকেণ্ড চেনেল বিকাশ ফেক্টৰীত এক্সামৰ ওপৰত এটা ভিডিঅ' আপলোড কৰিছে য'ত তেওঁ অনলাইন এক্সাম পাতক নাই বা পষ্টপন কৰাৰ কথা কৈছে কিন্তু মই ভাবোঁ অসমত অনলাইন এক্সাম পচিবল নহয় ৰিজনকেইটাতো মই মোৰ আগৰ অপিনিয়ন এইটো ভিডিঅ'ত কভাৰ কৰিছিলোঁ যিসকলে চোৱা নাই গৈ চাই ল'ব পিছে আপোনালোকৰ মতামত কি এই ক্ষেত্ৰত সেয়াও কমেণ্ট কৰি দিব চ' গাইছ আজিলৈ ইমানেই বৰ্তমানলৈকে যিমানখিনি আপডেটছ মই পালোঁ দিলোঁ আৰু আগলৈ এনেধৰণৰ ইউটিউব কমিউনিটিৰ লগতে আন ছ'চিয়েল মিডিয়া প্লেটফৰ্মছৰ আপডেটছবোৰ পাই থাকিবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি অল কৰি ল'ব থেংক ইউ টাটা বাই বাই আৰু কমেণ্ট এটা দি দিব মই যাওঁ মোৰ ছাগলীকেইটা বান্ধত আছে।